কালি একবাৰ তাত নিজে বন্ধ হ'ল, তাৰপিছত বন্ধ হ'ল বুলি চিন্তা কৰি পানী চাইছোঁ আছে, ষ্টাৰ কৰিলে ষ্টাৰ হ'ল, তাৰপৰা ইয়াত থৈ গুচি গ'ল। কিন্তু তেলটোতো পাই আছে, এতিয়া তেলটো নোপোৱা নোপোৱা লাগে মোক। তেলটো নোপোৱা নোপোৱা লাগিছে মোক। আগতে এনেকুৱা হৈছে নাই? এই কামৰ সময়তহে এনেকুৱা হৈছে। কি ক'লে কিবা এটা, এইটো খুলি পিনি এইটো চফা কৰি দিয়া বুলি জাম হোৱাটো তেল নাযায় তাৰমানে। ফিল্টাৰটো জাম হ'লে মানে ষ্টাৰ্ট নোহোৱা নহয় নহয়, পিকআপ নোপোৱা হৈ যাব। শক্তি আছে আৰু নহ'লে বাদ দিয়া। পানী হৈ আছে যদি সব ওলাই যাব, ওলাই গ'ল আৰু। বৰ ডাঙৰ কিবা এটা হৈ থকা নাই, সৰুকে কিবা এটা হৈ আছে। স্কুটাইভাৰটা নোহোৱাকে তই গুচি আহিলি নহয়, মই বেলেগ এটা কিবা এটা ব্যৱস্থা দিম বুলি ভাবিছিলো। টেংকিটোৰ পৰা অসুবিধা হৈছে, মৰিয়াব পৰাকে এইফালে চাওঁ, এইটো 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 চাওঁ, এইটো এইটো ইফালে লগা, এইটো চাইডে লগা, এইটো চাইডে এইটো লগাচোন, স্ক্ৰুড্ৰাইভাৰ লগা, আকৌ এইফালৰ পৰা লগা নাই, সেইফালৰ পৰা লগা, অলপ কিনাৰলৈ দিছোঁ নাই, দে এতিয়া মাৰ অলপ।
চাটটা গুছি যাব নাকি খোল খাইছে হেতু হেৰি কৰ নটো খুলি লওক গোটেইটো নটো খুলি খুলি ল'লে নহ'ব তেলটো পৰি যাব নহয় স্ক্ৰু ড্ৰাইভাৰটো এইটো খুলিব লাগিব এতিয়া এইটো টাইট দে সেইবোৰ লৈ টাইট দে তেলটো কৈ আছে নহয় সেইটো টাইট দে হাৱা মাৰি দিলে ভাল হ'ব নেকি এতিয়া হাৱা মাৰিবলৈ তেলটো এইটো আকৌ টাইট দে এতিয়া টাইট দে হাতেৰে পৰা টাইট দে তাৰপিছত এতিয়া হাৱা মাছ নকওঁ হাৱাটো মাৰিব দৰকাৰ নাই এইটো এতিয়া ষ্টাৰ্ট মাৰ তাৰপিছত টান কৰিব পাছত টান কৰিব টান নকৰো এতিয়া হাৱা মাৰিব দৰকাৰ নাই তেল গৈ আছে কি হাৱা হ্যাঁ ভাই স্টার হব কবা সুইচ টুইচ অফ হয়ে আছে নিব নহলে ধোঁয়াটো ধুনীয়া ওলাই আছে নহয় নাই ভাল নাই তো বিকল্প নাই আর সেটু আর নহলে কি হব হেলো হেলো কি হ এরু ভাই স্পিড এই উপরে উঠাই লো অকণমান অকণমান হৈছেগৈ আৰু ইমান ঘূৰাবই নালাগে ন নালাগে আৰু এতিয়া সেই তেলটো হেৰি হোৱাৰ কাৰণে আজি একেবাৰে চলাই নাই মানে চলোৱাই নাই পানী সোমালে নি আৰু টেংকিত এই তেলটো ভালদৰে নাই পোৱা নেকি তেলটো অকণমান ভালদৰে সেই কিবা সেই দামটো পাতি দিয়ক কি হ'ব এতিয়া জেকটো হোৱা হ'লে পাৰিলেহেঁতেন জেকটো হোৱা হ'লে পাৰিলেহেঁতেন গোটেই চেচটো দাঙি ল'ব লাগিব তাৰ চকাযোৰ ঘূৰাব লাগিব একেই নাই চকা ঘূৰোৱা আৰু এডাল ঘূৰোৱা একেটাহে আৰু দুবাৰমান মাৰি চাওক যদি হ'লে হ'ব নহ'লে আজি বোকা হৈ গ'ল পানী ধুনীয়া আছিলে এবাৰ অকণমান ঘুটুক ঘাটাক কৰিছিলে মোবিল আছে নাই বাৰু মই মাৰিবই নাজানো মাৰিলে মই ঘূৰাই থাকিব পাৰিম আৰু